মনোৰঞ্জনৰ কাৰণে এনে কাম কৰিব লগা হয়। বাৰু প্ৰিয়তম, আৰু কিমানদিন বাঁহীৰ ভুৱন ভুলোৱা সুৰেৰে চলাই লৈ ফুৰিবা? তোমাৰ অবিহনে মোৰ জীৱন বহুত অশান্তিকৰ সৃষ্টি হৈছে। মই তোমাক কিদৰে জনাম প্ৰভু? যদিহে প্ৰাণৰ বেদনা গুচাই শান্তিৰ নিজৰা নোহোৱা, তেন্তে ময়ো নাথাকিম তোমাৰ চকুৰ আগত। চাপটি যমুনাৰ শীতল জলত স্থান ল'ম চিৰদিনৰ বাবে। আজি এই শৰতৰ পূৰ্ণিমাৰাতি আছে ৰুক্মিণী মণ্ডলী কালি আনি বাপুৰি সুৰেৰে ৰচি লৈ ৰাস দিয়া অতি আজি মোৰ অতি আনন্দ দেখা পাইছোঁ। আগতে যে যোৱা এটি মধুৰ সংগীত তোমাৰ ফুলৰ চেৱে চেৱে নাচক যমুনা চৌকি বাচি নাচক নাচক আৰু যমুনাৰ সকলো কানিয়ে যমুনাৰ কুলু কুলু সুৰৰ লহৰী বিলাই দিয়া গীত কণ্ঠস্বৰ।
নোৱাৰো না। বাট আৰু আছে। এই বৃন্দাবন পাই যমুনাৰ পানী পামগৈ। তাতেই আমাৰ ধীৰে ক্ৰিয়া আৰম্ভ হ'ব। কিন্তু মোৰ ভৰিত যে এডাল নাই, মই আৰু বাট যাব নোৱাৰো। ইমান কৰিলেও তাকেই পোৱা নাই কিয় ভাবিবা? আহা মোৰ কাণতে উঠাহি। মাছত ধৰিলে জানো ভৰিত কি কমে? খোৱা এনোৱা গৰম চেলাব নালাগে, ইয়াকে কয় লেৰেলা সাদৰ। শ্ৰীকৃষ্ণই কনিষ্ঠ আঙুলিৰে গোবৰ্ধন পৰ্বতক দাঙি ধৰিছিল। সেই কৃষ্ণই তোমাক নালাগে, তুমি দুখ পাবা। তোমাৰ যিহে কুমলীয়া দেহা। অকণিকে বেয়া নেপাওঁ। কৃষ্ণ! নাথ! কৃষ্ণ! মোক এই অৰণ্যৰ মাজত এৰি তুমি কলৈ গলা নাথ? তুমি কলৈ গলা? যদিহে নিদিয়া দেখা যাবি যমুনাৰ শীতল জলত স্থান ল'ম চিৰদিনৰ বাবে। তোমালোকৰ আগৰ পৰা লুকুৱাই আনি